এটা ফোন পাইছিলোঁ, তেখেতে মোক ক'লে যে নীৰজ দাস নামৰ যিজন অপৰাধী মানে তেওঁলোকে অপৰাধ কৰিছিল, সেইজন ৰাতি কিবা এটা অপাৰেশ্যনত যাওঁতে এক্সিডেণ্ট হ'ল। এক্সিডেণ্টটো হোৱাৰ পিছত তেওঁ হস্পিটেললৈ অনা অৱস্থাত তেওঁ মানে হস্পিটেলত তেওঁক মৃত বুলি ঘোষণা কৰে। তাৰপিছত তেওঁৰ ডেড বডিটো এতিয়া মোক ইনকুৱেষ্ট কৰিবলৈ মোক আমাৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট বৰ্মন ছাৰে মোক নিৰ্দেশ দিছিলে। সেইমৰ্মে আহি মই বডিটো ইনকুৱেষ্ট কৰিলোঁ। ইনকুৱেষ্ট কৰি দেখিলোঁ যে বডি তেওঁৰ বাহিৰত এক্সটাৰ্নেল ইঞ্জুৰি যথেষ্টখিনি আছে। এতিয়া মই এইটো অটপচি মই পষ্টমৰ্টেমৰ কাৰণে ৰিকমেণ্ড কৰিছোঁ আণ্ডাৰ ভিডিঅ' কেমেৰা। তদন্তটো সঠিকভাৱে হ'ব নেকি সমগ্ৰ ঘটনাটো? তদন্তটো হ'ব নিশ্চয়, কিয় নহ'ব, তদন্ত হ'ব লাগিব। এইটো দেখাতটো এক্সিডেণ্টেল ডেথ যেনে লাগিছে, এতিয়া পষ্টমৰ্টেম ৰিপৰ্ট বা ইনকুৱাৰীৰ পিছতহে এইটো গম পোৱা যাব। তাৰমানে এক্সিডেণ্ট হ'লে তেওঁক শৰীৰত বিভিন্ন ঠাইত ছাল যোৱা বা এনেকৈ স্কিন ইঞ্জুৰি, মূৰত দুখ পাইছে, ব্লিডিং হৈ আছে, তেনেকুৱা কিছুমান আঘাত আছে। নীৰজ দাসৰ যিটো যিটো জে এম চি এইচ অ' পিৰ পৰা যিজন নীৰজ দাস বুলি কেছটো আনিছিল, অলৰেডি পি এম সম্পূৰ্ণ হৈছে, তাত ভিডিঅ' ৰেকৰ্ডিং হৈছে। বাকী যিখিনি আপোনালোকৰ লাগে আমি ইনভেষ্টিগেটিং অফিচাৰক আমি সেইখিনি প্ৰভাইড কৰিম, আপোনালোকে তাৰপৰা লৈ ল'ব পাৰিব। পি এম ৰিপৰ্টটো আজি ওলাবনে? পি এম ৰিপৰ্টটো আজি যদি তেওঁলোকক লাগে আমি আজিয়ে দি দিব পাৰোঁ।